নমস্কার প্রতিদিন আজি অনুষ্ঠান উপস্থিত থাকবলে পাই আনন্দিত হয়েছি মূল সাংবাদিকতা জীবনের ক্ষেত্রে আজি দিনটি এই কারণে মূল বিশেষ দিন কিয়নো মই যেতিয়া মেট্রিক পরীক্ষা দিছিলো আৰু তাৰপিছত যেতিয়া মই উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষত নামভৰ্তি কৰিছিলো তেতিয়া মোক যেতিয়া ছাৰে সুধিছিল যে কি জীৱনত কি হ'ব বিচৰা তেতিয়া মই এটা কথাই কৈছিলো মই সাংবাদিক হ'ব বিচাৰোঁ আৰু আজি নাজানো মই সাংবাদিকতাৰ যিটো আচলতে সন্মান বা যিখিনি মৰম প্ৰথম সময়ৰ মনৰ পৰা জনোৱা হ'ল সেইখিনিৰ কিমান দূৰ যোগ্য সেয়াটো সময় বিচাৰ কৰিব বা সেয়া ৰাইজে বিচাৰ কৰিব কিন্তু মই সদায় সমাজৰ হকে বা সমাজৰ স্বাৰ্থত বা ৰাইজৰ স্বাৰ্থত কাম কৰিবলৈ চেষ্টা কৰি আহিছোঁ 2015 চনৰ পৰা মই নিউজিলেণ্ডৰ যিটো চেনেল আছে টেলিভিশ্যন চেনেল সেই চেনেলটোৰ সৈতে জড়িত হৈ আছিলোঁ আৰু বৰ্তমান অসমীয়া প্ৰতিদিন যিটো টাইম চেনেল অসমীয়া প্ৰতিদিন টাইম চেনেলৰ মই গুৱাহাটীৰ সাংবাদিক হিচাপে কৰ্মৰত হৈ আছোঁ যোৱা ফেব্ৰুৱাৰী মাহৰ পৰা আৰু সাংবাদিকৰ জীৱনৰ ক্ষেত্ৰত ক'বলৈ গ'লে মই ক'বলৈ মই আগৰে পৰা লগ পাইছিলোঁ আৰু তেখেতৰ পৰা বহুখিনি কথা শিকিছিলোঁ বহুখিনি তেখেতৰ পৰামৰ্শলৈ মই আগুৱাই যোৱাৰ চেষ্টা কৰিছিলোঁ আৰু এতিয়াও মোৰ যিসকল শিক্ষাগুৰু আছে বা মোৰ মা দেউতা বা যিখিনি মোৰ অগ্ৰজ সাংবাদিক আছে প্ৰতিগৰাকী সাংবাদিকৰ আচলতে মই পৰামৰ্শলৈ এগৰাকী শিক্ষাগুৰু সাংবাদিক হিচাপে মই আজিৰ দিনটোতে শিকি থকাৰ চেষ্টা কৰিছোঁ যদিও মোৰ 5টা বছৰ হৈ গ'ল সাংবাদিকতাৰ ক্ষেত্ৰখনত কিন্তু প্ৰতিটো মুহূৰ্তত এগৰাকী শিক্ষাগুৰু হিচাপে মই শিকিবলৈ আগ্ৰহী আৰু এই যিখিনি মৰম দিলে এই মৰমখিনিৰ কাৰণে মই পুনৰবাৰ প্ৰথম সময়ৰ পৰিয়ালক ধন্যবাদ জনাইছোঁ আৰু প্ৰথম সময়ৰ যিটো যিধৰণে আচলতে জনপ্ৰিয়তা ইতিমধ্যে অৰ্জন কৰিছে বা যিধৰণে ৰাইজৰ মাজত প্ৰথম সময় সোমাই পৰিছে প্ৰথম সময়ৰ জয়যাত্ৰ অব্যাহত ধৰণৰ তাৰে কামনা কৰিছোঁ আৰু সাংবাদিকতাৰ মাজেৰে আচলতে আমি যিসকল আমি নতুন প্ৰজন্মৰ সাংবাদিক এই নতুন প্ৰজন্মৰ সাংবাদিকসকলে যিসকল অগ্ৰজ সাংবাদিক আপোনালোকে পঢ়ি আছে বা ইয়াতো কেইবাগৰাকীও সাংবাদিক আছে আপোনালোকে যদি দিহা পৰামৰ্শে আমাৰ নতুন সাংবাদিকসকলক আগুৱাই যোৱাৰ এটা আপোনালোকে পৰামৰ্শ দিয়ে তাৰ কাৰণে মই আপোনালোকৰ ওচৰত আহ্বান জনাইছোঁ আৰু এইখিনি কৈয়ে মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ কিয়নো যিহেতু মই শিকিব খুজিছোঁ বহুখিনি কথা ওলায় আৰু সাংবাদিকৰ ক্ষেত্ৰখন এনেকুৱা যে আপোনাৰ সকলোৰে কাৰণে সময় আছে কিন্তু নিজৰ কাৰণে সময় নাই এনেকুৱা হয় তেওঁ ওচৰত সকলোকে তোমাৰ খুবেই ইচ্ছা আছে কিন্তু যিহেতু নিজৰ দায়িত্ব আছে দায়িত্বৰ ক্ষেত্ৰত যাব লাগিব গতিকে আপোনালোকক এইখিনি কৈয়ে মই মোৰ বক্তব্য ইমানে সামৰিছোঁ ধন্যবাদ